নমস্কার, মই মৰিগাঁও জিলাৰ উপায়ুক্ত দেবাশিষ শৰ্মাই কৈছোঁ। আগন্তুক গুণোৎসৱ উপলক্ষে মই প্ৰতিগৰাকী প্ৰধান শিক্ষকক, আমাৰ মৰিগাঁও জিলাত থকা প্ৰতিখন স্কুলৰ প্ৰতিগৰাকী প্ৰধান শিক্ষকক মই আহ্বান জনাব বিচাৰিছোঁ। পোনপ্ৰথমে আমাৰ যিসকল ছাত্ৰ ছাত্ৰী অকণমান পঢ়া শুনাত দুৰ্বল হৈ আছে, তেওঁলোকক আপোনালোকে যি টেষ্ট কৰি পেলাই যিসকলক পাইছে অকণমান বিষ হৈ থকা, তেওঁলোকক ওপৰত যাতে বেছিকৈ গুৰুত্ব দিয়ে আৰু তেওঁলোকক বিশেষকৈ তেওঁলোকৰ ওপৰত কনচেনট্ৰেট কৰি তেওঁলোকৰ ওপৰত অকণমান বেছি গুৰুত্ব দি তেওঁলোকক যাতে বাকীখিনি ল'ৰা ছোৱালীৰ এটা একে লেভেললৈ আনিবলৈ আপোনালোকে যাতে চেষ্টা কৰে। দ্বিতীয়তে, আমাৰ মক গুণোৎসৱত আমি যিসকল ল'ৰা ছোৱালী আমি এবচেণ্ট পাইছিলোঁ, আমি যিসকলক আমি স্কুলত পোৱা নাছিলোঁ, সেই তেওঁলোকক যাতে বিশেষকৈ তেওঁলোকে এটা চেষ্টা কৰি তেওঁলোকক তেওঁলোকে যাতে সেই ল'ৰা ছোৱালীখিনি যাতে স্কুললৈ আহে সেই কথা আশাৰ ওপৰত যাতে তেওঁলোকে খুব বেছি গুৰুত্ব দিয়ে শিক্ষাৰ কথা। তৃতীয়তে, আমাৰ গোটেই গুণোৎসৱৰ ক্ষেত্ৰত আমাৰ গোটেই পৰিৱেশটো এটা উৎসৱৰ এটা পৰিৱেশ আমি কৰিব লাগিব আৰু সেই উৎসৱৰ পৰিৱেশ অকল আমি যেতিয়ালৈকে আমি আমাৰ যিখন কমিউনিটি পাৰ্টিচিপেশ্যন যেতিয়ালৈকে নহয়, আমাৰ গোটেই সমাজখনক আমি একত্ৰিত কৰি আমি একলগ কৰি তেওঁলোকক তেওঁলোকৰ সহায় ল'ব লাগিব। আমি পেৰেণ্টছ গ্ৰুপ, মাক দেউতাক, কৃষক, অভিভাৱক, আমি তেওঁলোকক একত্ৰিত কৰি আমি আগবাঢ়ি যাব লাগিব আৰু সেই তেনেধৰণে যিসকল ব্যক্তি এই গুণোৎসৱৰ লগত জড়িত হৈ থাকিব লাগে, প্ৰতিগৰাকী প্ৰধান শিক্ষকে যাতে নিজাববীয়াকৈ নিজৰ ইনিচিয়েটিভ লৈ নিজৰ যাতে অকণমান হ'লেও তেওঁলোকে কষ্ট কৰি এটা সুন্দৰ এটা পৰিৱেশ তৈয়াৰ কৰে। আৰু তাত মূলতে এটা কথা হৈছে, গুণোৎসৱ বুলি আমি কিয় কওঁ, সেইটো আমি এটা উৎসৱৰলৈ আমি পৰিণত কৰিব লাগিব। আপোনালোকে যাতে সুন্দৰকৈ নিজৰ স্কুলখন সজাই পৰাই ধুনীয়া এটা পৰিৱেশ আপোনালোকে তৈয়াৰ কৰে। তৃতীয়তে, অতি দুখৰ কথা কিন্তু সাধাৰণতে দেখা পোৱা যায় যে আমাৰ কিছুমান স্কুলত অকণমান এটা ঈৰ্ষাৰ ভাৱ কিছুমান আমাৰ শিক্ষক শিক্ষয়িত্ৰীৰ মাজত হয়। তেওঁলোকে মই এখন বেলেগ স্কুললৈ যেতিয়া যায় তেতিয়া তেওঁলোকে কিবা কাৰণবশতঃ হয়তো সেই স্কুলখনক বৰ মৰমৰ চকুৰে নেচায়, সেইটো অত্যন্ত দুখৰ কথা। আজি আপুনি যদি ভালকৈ এখন স্কুলক অকণমান মৰমৰ চকুৰে নেচায়, কাইলৈ মই মানিছোঁ হয়তো কিবা ক্ষেত্ৰত আপোনাৰ মনত এনেকুৱা এটা ভাৱ হ'ব পাৰে যে আপোনাৰ স্কুলখনে হয়তো বৰ বেছি নম্বৰ নেপাব পাৰে, কিন্তু তাৰ মানে এইটো নহয় যে আপুনি যোনখন স্কুলত আপুনি পৰিদৰ্শন কৰিবলৈ যায়